হেল্ল' গাইছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই আজি ক'ম আপোনালোকক যে আপুনি কেনেকুৱা আপোনাৰ মোবাইলত মাই জিঅ' এপটোত ডাৰ্ক মোডটো এনেবল কৰিব, মানে মাই জিঅ' এপত আপুনি মাই জিঅ' এপটো ডাৰ্ক মোডত অ'পেন কৰিব পাৰিব। কেনেকৈ অ'পেন কৰিব পাৰিব আজিৰ ভিডিঅ'টোত এই বিষয়ে আলোচনা কৰিম। ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আপুনি এনেকুৱা আপোনাৰ মোবাইলত মাই জিঅ' এপটো অ'পেন কৰিব। মাই জিঅ' এপটো অ'পেন কৰাৰ পাছত আপোনাৰ মোবাইলত এনেকুৈ অ'পেন হৈ যাব। ইয়াত চাব, এইটো ডাৰ্ক মোড হৈ থকা নাই। তাৰপিছত এইটো এই ছাইডত লেফ্ট চাইডৰ এইটো ওপৰত ইয়াতে আপুনি ক্লিক কৰিব। তাত আৰু আপুনি ইফালে চাব, এইটো ক'তো মানে ডাৰ্ক মোড এইটো এনেবল কৰিবলৈ ক'তো মানে ছেটিংছটো ইয়াত দিয়া নাই। তেতিয়াহ'লে এইটো কেনেকৈ কৰিব? তেতিয়াহ'লে প্ৰথমত আপুনি এইটো ছেটিংছত আপুনি ক্লিক কৰিব, আপোনাৰ মোবাইলৰ ছেটিংছত। এইটো ছেটিংছত আপুনি ক্লিক কৰা হোৱাৰ পাছত এইটো চাবলৈ পাইছে ডিছপ্লে ব্ৰাইটনেছ এনেকুৱা, ইয়াত আপুনি ক্লিক কৰি দিব। এইটো ক্লিক কৰা হোৱাৰ পাছত এইটো চাবলৈ পাইছে লাইট আৰু ডাৰ্ক। আপুনি ডাৰ্ক ইয়াতে ডাৰ্কতে আপুনি ক্লিক কৰি দিব। তাৰপিছত আপোনাৰ মোবাইলটো ডাৰ্ক মোড হৈ যাব। তাৰপিছত এইটো আপুনি চাবলৈ পাইছে ডাৰ্ক মোড ছেটিংছ। আপুনি ডাৰ্ক মোড ছেটিংছত আপুনি ক্লিক কৰি দিব। ক্লিক কৰা হোৱাৰ পিছত আপোনাৰ মোবাইলত তেনেকুৱা এইটো অ'পেন হৈ যাব। তাৰপিছত ইয়াত চাবলৈ পাইছে আপুনি আপোনাৰ মোবাইলত তেনেকৈ চাবলৈ পাব ডাৰ্ক মোড ফৰ থাৰ্ড পাৰ্টি এপছ বিটা এনেকৈ দিয়া আছে, ইয়াতে আপুনি ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত এইটো আপোনাৰ মাই জিঅ' এপটো, আপোনাৰ আৰু বাকী কিছুমান এপো আহিব পাৰে ইয়াত। তাৰপিছত ইয়াত মাই জিঅ' এপটো আহিব। তাৰপিছত এইটো ছাইডত এইটো দিয়া আছে যে ন'টিফিকেশ্যনটো আপুনি এইটো এনেবল কৰি দিব। ইয়াতে এইটো ক্লিক কৰি পেলাই এইটো টাৰ্ণ অন, ইয়াত এইটো টাৰ্ণ অন এইটো কৰি দিব। তাৰপিছত এইটো আপোনাৰ মোবাইলত তাৰপিছত আপুনি মাই জিঅ' এপটো অ'পেন কৰি চাব। মাই জিঅ' এপটো এনেকৈ অ'পেন কৰিব, তাৰপিছত আপোনাৰ মোবাইলত এনেকৈ ডাৰ্ক মোডত এইটো অ'পেন হ'ব। এনেকৈ ডাৰ্ক মোডত এইটো অ'পেন হ'ব। তো ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংকছ ফৰ ৱাচিং।